Hello students, welcome back to the channel. Azir pora ami exercise R4 discuss korim class 10 revision chapter 2. ঠিক আছে? এতিয়া আমি question number 1 discuss কৰিবলৈ গৈ আছো. Question number 1 ত তোমাক কৈছে find the common factors of the following. ঠিক আছে? তোমাক common factors কিটা ওলাব কৈছে. So আমি চাও কৰি চাও. একেবাৰে ইজি হয়. ঠিক আছে? আমি লিখিলাম প্ৰথমত কোৱেশ্চনটো আমাক দিছে 14pq কমা আৰু এটা দিছে 28p² q² ইয়াৰ আগত কি কমন আছে এইটো আমাক ক'ব লাগে ঠিক আছে চ' আমি কৰিম কি আমাৰ ফাৰ্ষ্ট নাম্বাৰটোৰ প্ৰাইম ফেক্টৰাইজ কৰি ল'ম অ'কে 14ৰ প্ৰাইম ফেক্টৰ কৰিলে কি ওলাব 14ৰ প্ৰাইম ফেক্টৰ কৰিলে 2 7 যা 14 হয় তো ইয়াক আমি এইদৰে লিখিব পাৰোঁ 2 × 7 ঠিক আছে আৰু আমাৰ ওচৰত এটা p আছে আৰু এটা q আছে অলৰাইট নেক্সট নাম্বাৰটো দিছে আমাক 28p² q² so 28 prime factorize কৰিলে কি ওলাব চাও 2 1 যা 2 2 4 যা 8 2 7 যা 14 আচ্ছা হৈ গ'ল আমাৰ দুটা 2 ওলাই গ'ল এটা 7 ওলাই গ'ল আৰু ইয়াত p² আৰু q² তাৰ মানে কি p দুটা আছে আৰু q দুটা আছে হয়নে ইয়াত আমি p দুটা লিখিব লাগিব p * p আৰু q দুটা আছে সো q * q বুলি লিখিব লাগিব ঠিক আছে নাও ফাইনেল আমাক কমন ফেক্টৰ ওলাব কৈছে কমন ফেক্টৰত কি আছে সো কমন মানে কি দুইটাতে থাকিব লাগিব ইয়াত 2 আছে এটা 2 আছে সো আমি ক'ব পাৰোঁ যে আমাৰ কমন ফেক্টৰত এটা 2 আহিব বুলি কিনে ঠিক আছে ইয়াত 7 এটা পালো ইয়াত আকৌ 7 এটা পালো তো এটা 7ও কমন আছে দুইটাতে বুলি ক'ব পাৰোঁ দেন এগেইন উই হেভ p হিয়াৰ এণ্ড ইয়াতো p আছে সো এটা pও লিখিব পাৰোঁ আমি কমন আছে বুলি ক'ব পাৰোঁ q আছে আকৌ এইটো আমি আৰু q এটা পালোঁ সো দুইটাতে আমাৰ q এটা পাইছোঁ সো ইমানখিনি আমাৰ কমন হৈ গ'ল 2 কমন আহি গ'ল 7 কমন আহি গ'ল p কমন আহি গ'ল আৰু q কমন আহি গ'ল সো ফাইনেলি আমি আনসাৰ লিখি দিম 7 * 2 = 14 pq বুলি কিনে ঠিক আছে বুজি পালা দিছ ইজ ইউৰ আনসাৰ একেবাৰে ইজি আছিলে হয়নে নম্বৰ 2 কৰি চাওঁ number 2 let me select the blue pen number 2 তোমাক দিছে 16x³ minus 4x² comma 32x ঠিক আছে একেদৰে সিমিলাৰলি লাষ্ট কোৱেশ্চন আমি দুটা নাম্বাৰৰ পৰা নাম্বাৰক আমি প্ৰাইম ফেক্টৰাইজ কৰি ল'ম অলৰাইট তো ফাৰ্ষ্ট যোনটো নাম্বাৰ দিছে তোমাক দিছে 16x³ minus 4x² অ'কে দেন এগেইন এটা নাম্বাৰ দিছে 32x বুলি কেনে আচ্ছা এইটো 16 আৰু 4 মাজত কমন কি আহিব বাৰু কোৱাচোন তুমি 4 4 যা 16 আচ্ছা 4 কমন আহি গ'ল ইয়াত তোমাৰ x দুটা আছে ইয়াত x তিনিটা আছে সো দুইটাতে মই এইটো ক'ব পাৰোঁ না দুইটাতে x দুটাটো আছে বুলি কেনে ইয়াত দুটা x আছে এই দুটাটো x আছে তিনিটা আছে কিন্তু দুটাটো আছে বুলি ক'ব পাৰোঁ তো x দুইটাতে আছে বুলি কেনে ক'ব পাৰোঁ মই 4x² কমন আহি গ'ল এইকেইটাৰ পৰা তো 4 4 যা 16 হৈ গ'ল আৰু x অ'কে এই দুটাক যদি মই মাল্টিপ্লাই কৰি দিওঁ আই উইল গেট 16x³ হয় নাই 4 / 16 আৰু x² * x 16 x² * x x³ দেন ইয়াত মাইনাছ আছে দেন এগেইন ইয়াত কিমান হ'ব 4x² মই কমপ্লিটলি লিখিলোঁ তো আই উইল লেফ্ট উইথ 1 অনলি ইয়াক আকৌ 4টোক যদি মই প্ৰাইম ফেক্টৰাইজ কৰোঁ দেন 2 * 2 লিখিব পাৰোঁ আৰু x² যদি মই ব্ৰেক কৰোঁ দেন x * x বুলি লিখিব পাৰোঁ আৰু এইটো 4x - 1 অ'কে ইয়াৰ পৰা আমি কমন পাইছোঁ এতিয়া 32ক প্ৰাইম ফেক্টৰাইজ কৰিলোঁ পটাপট 2 1 যা 2 2 6 যা 12 2 8 যা 16 2 4 যা 8 2 2 যা 4 মোৰ ওচৰত এটা দুটা তিনিটা চাৰিটা পাঁচটা 2 ওলাইছে 1 2 3 4 5 2 and I have 1x ঠিক আছে so what are the common factors here common factors so কি কি আহিল common factors চাওঁ 2 2 okay এটা 2 common আহি গৈছে then again 2 2 আৰু এটা 2 common আহি গৈছে then x x এটা x common আহি গৈছে আৰু টেকো কমন নাই চাগে হয়নে ইয়াত 2 আছে আৰু 2 ইয়াত নাই বাকী ইয়াত x আছে ইয়াত xও বাকী নাই সো তোমাৰ আনসাৰ কি পাবা 2 2 * 4x অ'কে দিছ ইজ ইউৰ কুৱেশ্যন নম্বৰ 2 বুজি পালে একেবাৰে ইজি আছিলে সলভ কৰিবলৈ সেইটো মই ইৰেজ কৰি লওঁ দেন নম্বৰ 3 টো তোমালোকে ভিডিঅ'টো পজ কৰি কিনে আগতে কৰি চাব পাৰা মই কৰা আগতে ঠিক আছে তাৰপিছত হৈছে নাই মিলাবা ভিডিঅ'টো পজ কৰা এণ্ড ট্ৰাই টু ডু ইট বাই ইয়ৰ চেল্ফ okay let me erase this also
number 1 and number 2 done. Now number 3, 20 PQ, comma 30 QR, comma 40 RP. Okay, ইয়াত তোমাৰ তিনিটা আছে কুৱেশ্যন, চ' গোটেই তিনিটাৰ পৰা আমি কমন বিচাৰিব লাগিব। ঠিক আছে, 40 RP। 20ক প্ৰাইম ফেক্টৰাইজ কৰি লওঁ পটাপট। 2 1 = 2, 2 0 = 0, 2 5 = 10। অ'কে, 22 প্ৰাইম ফেক্টৰ কৰিলোঁ মই, দুটা 2 আৰু এটা 5 পাইছোঁ। এণ্ড পি এটা আছে আৰু কিউ এটা আছে। 32 প্ৰাইম ফেক্টৰ কৰিলোঁ, 2 15 = 30, দেন 3 5 = 15। এটা 2 পালোঁ, এটা 3 পালোঁ, এটা 5 পালোঁ, এণ্ড আই হেভ কিউ এণ্ড আৰ। 40ক যদি মই প্ৰাইম ফেক্টৰাইজ কৰোঁ, 2 2 = 4 0, 2 10 = 20, 2 5 = 10, তিনিটা 2। ঠিক আছে, দেন এটা 5 এণ্ড আৰ এণ্ড পি। Okay, done with the prime factorization part. Then I have to find the common factors. Alright, so I will write like this: COMMON common factor. কি কমন আছে চোৱা, এইটো 2 2 আৰু 2 কমন আহিছে, চ' 2 বুলি লিখিম। দেন আৰু কিবা কমন আহিছে নেকি? 2, ইয়াত 2 নাই, তো নাহিব। 5 5 5 5, য়েছ। ইয়াত 5 আছে, ইয়াতো 5 আছে, আৰু ইয়াতো 5 আছে, চ' 5 এটা আমাৰ কমন আহি যাব। দেন ইয়াত পি আছে, ইয়াত পি নাই, চ' পিটো কমন আহিব। ইয়াত কি আছে? কিউ আছে, ইয়াত কিউ নাই, নাহিব। ইয়াত আৰ আছে, বাট ইয়াত নাই, নাহিব। তো তোমাৰ কমন ফেক্টৰটো অকল 5 + 10 হয় আনচাৰটো। ঠিক আছে, বুজি পালা? থাৰ্ড কুৱেশ্যনটো আমি কৰি ল'লোঁ। দেন মুভিং অন টু দ্য লাষ্ট কুৱেশ্যন। Let me erase this quickly. Okay, now quickly solve this last question. Question to likhi loisu patapat. 3x² y³ comma 10x³ y² comma 6x² y² and z. Okay, so again easy question, very easy question. এক প্ৰাইম ভেক্টৰ ল'ম 3 এটা, x দুটা দেখিছোঁ আৰু y মই 3টা দেখিছোঁ, হয় নাই? এইদৰে প্ৰাইম ভেক্টৰাইজেশ্যন হ'ব। আৰু 10x³ y² এইটো কি কৰিম? 10টোক 2 × 5 লিখি দিম। 10টো প্ৰাইম ভেক্টৰ 2 আৰু 5 পেলাই, আৰু x কেইটা আছে? x আছে তোমাৰ 3টা, এটা 2টা 2টা, দেন 3টা, আৰু y দুটা আছে, এটা y 2টা y। আৰু এটা আছে 6x² y² z। তো 6টো প্ৰাইম ফেক্টৰাইজ কৰিলে আমি 2 × 3 পাম, 2 3 = 6 হয়, আৰু 2টা x 2টা y আৰু এটা z। ঠিক আছে, চ' ফাইনেলি কমন ফেক্টৰছকেইটা বিচাৰি কিনে ইয়াত লিখি দিম। কি কমন আছে ইয়াত চোৱা তুমি? 3 3 3টো কমন নহ'ব, 2 2 ইয়াত 2 কমন নাই। আচ্ছা, x ইয়াত আছে, x ইয়াত আছে, x ইয়াত আছে, তো xটো তোমাৰ কমনত আহি যাব। দেন নেক্সট x x x, ঠিক আছে, আৰু এটা x কমন আহি যাব। y y y y এটা কমন আহি যাব। এগেইন y y y, আৰু এটা y কমন আহি যাব। ঠিক আছে, আৰু কমন নাই চাগে, তো x × x x², y × y y²। তো x² y² ইজ দ্য কমন ফেক্টৰ। অ'কে, গোটেইকেইটা কুৱেশ্যন কৰি ল'লোঁ, আই হোপ ভালকৈ বুজি পালা। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ', এণ্ড যদি কিবা ডাউট থাকে কমেণ্টত জনাবা, আৰু ভিডিঅ'টো যদি চাই ভাল লাগিলে দেন ডোণ্ট ফৰগেট টু লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব। থেংক ইউ, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।